Namaskar, I so call. Bahut din pisot barukhun erile aru aji olop rod dise. To aji okoman bahirlo ulai jao town opine. Kan bahut din pisot rod dise tu olopman bahiror duniya tu chai ho ghorot bohi bohi posi geli ekebare mor jeneuka sobor teneuka hoise sage posi geli goise sobe. To gotike aji okoman bahirot goi ahu sau ki ase ki nai. বহুতে হয়তো বাহিৰত উলাই গৈছে মুদৰে কৈ ত কোনে কোত উলাই গৈছে কোনি কোত কি কৰিছে মোক কমেন্টত জনাব আৰু মই কি কৰো কি নকৰো আপোনালোকক মই ভিডিঅ' জৰিয়তে দেখাই থাকিম তাইনে কৰি মই প্ৰথমতে আহিলো লগ আউট গৈ কিনে চাও কি আছে আপোনালোকে উলাই চাও পানী হেক বুলি ইতিমধ্যে আৰু আপোনাৰ কি কয় Town আহি পালো তো আহি কিনে লগ এটা দোকানত আইছো নিমক চা আছে মানে নিমক চা আৰু এটো কি কি আছে পিয়াজি পিয়াজি নিমক চা আৰু পিয়াজি এই খাম পলিগটা আমাৰ সাৰে বনাৱে গাড়ী সৰকি লৈ কিন্তু বেছি চাই না আজি পলি মাতাতে মোবাইল মজা